अलग फूल है। कितना लीटर खाता है इसमें? कितना लीटर? 540 लीटर। कितना घंटा चल सकता है ये? 3.5 घंटा 540 में। वाह, 1 लीटर में कितना होगा शायद? ऐसे पूछ रहा है। नहीं नहीं, पूरा मन मानो पूछने के लिए। এতিয়া হেলিকপ্টাৰখন যাবগৈ মানে কিবা দুৰ্ভাগ্যৰ কাৰণে মানে বতৰ ডাৱৰীয়াৰ কাৰণে মানে অফিচলৈ আহিব নোৱাৰিলে আৰু তেখেতলোকে অকল 2জন পাইলটে চলাই আহিছিলে মানে মোহৰি কেম্প গোৱামুখ মোহৰি কেম্প ফিল্ডত মানে বল ফিল্ডত মানে এতিয়া বৰ্তমান ষ্টাৰ্ট হ'ব। এতিয়া আপোনালোক কেনেকৈ ষ্টাৰ্ট হয় আৰু দেখাবলৈ চেষ্টা কৰিম আৰু 4টা পিছত উঠিব পাৰে 2টা পাইলট আগত আৰু আপোনালোকে চাব এতিয়া ধুনীয়াকৈ মানে ষ্টাৰ্ট হ'ব। এইখনে হৈছে হেলিকপ্টাৰ। ডেঞ্জাৰ লিখা আছে, ওচৰত যাব নিদিয়ে মানে। এই ডেঞ্জাৰ লিখাৰ ওচৰতে মানে পাংখা আছে, মানে পাংখাটো কেনেকৈ ঘূৰিব চাব। আৰু মেইন 3ডাল পাংখা হ'ল ওপৰত। সেই মেইন 3ডাল উঠিব। এতিয়া পাইলট উঠি গ'ল, আপোনালোক দেখাই আছোঁ। আপোনালোকে সম্পূৰ্ণ আৰু চাই যদি ভাল লাগে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড কমেণ্ট ছাবস্ক্ৰাইব প্লিজ কৰিবলৈ নাপাহৰিব। গতিকে চাই থাকক, এতিয়া ষ্টাৰ্ট দিব আহি। মানে উঠিব দিছে মানে গোটেই মানে এইখিনি গোটেই হাৱা মানে একদম হাৱা এনেকুৱা হ'ব নহয় মানে কোনো ক'ব নোৱাৰোঁ মানে। এইটো অলপ ছাইড ল'ব দিছে আৰু ছাইড হৈছে লগতে আৰু এতিয়া ষ্টাৰ্ট হ'ব। এইফালে ষ্টাৰ্ট কৰিব এতিয়া আৰু গতিকে কি ক'ম আৰু যেনক এনেই অহা হ'ল। তেখেতলোকে 2জন পাইলটে অকল চলাই আহিছে মানে যোৰহাটৰ পৰা। এতিয়া ষ্টাৰ্ট দিব। ষ্টাৰ্ট দিয়াটো অকণমান চাওক আপোনালোকে। আৰু মানুহ সেইটো ছাইডৰ পৰা আহিব, আহি অলপ বহিব কিছুমান মানে চাওক। আপোনাক দেখাবলৈ চেষ্টা কৰিছোঁ যিমান পাৰোঁ অলপ দূৰ। ছাইড হ'ব দিছে মানে মানুহখিনি মানে বেছি ওচৰত থাকিলে মানে বেয়া মানে মানে ক'ব নোৱাৰি না, ৰিক্সৰ কথা থাকে অলপ। মানে ষ্টাৰ্ট কৰিবলৈ সাজু মানে এইবিলাক উঠিব এতিয়া কেণ্ডিডেট। Ready, go, start. ষ্টাৰ্ট দিছে মানে চাওক কেনেকুৱা আৱাজ দিছে চাওক। পিছফালে হাৱা ওলাইছে আৰু পিছফালে ডেঞ্জাৰ লিখা আছে তাত মানে চকৰিটো ঘূৰিছে চাওক। তাৰপিছত এই 3ডালটো ঘূৰিব পূৰা পূৰা একদম হাৱা একদম মানে পূৰা হেৰি কৰি দিব এতিয়া চাব আপুনি। ট্ৰেইনখন চলাৰ আগত মানে সম্পূৰ্ণ মানে চেকআপ কৰি ল'ব লাগে। চেকআপ কৰি লৈ ক'ত কিবা কিবি হৈছেনে চাই লয় মানে, তাৰপিছত লাহেকৈ এৰিব এতিয়া।
ভাল লাগিলে এতিয়া বচন গ'ল ওপৰত দেখিছে নাই আপোনালোকে আৰু এতিয়া আমি অলৰেডি যাওঁ আৰু ভিডিঅ'টো কেনেকৈ পালে নাজানো আৰু ঘপককৈ আহিলোঁ পটককৈ দেখিলোঁ প্লেনখন আৰু লগতে ৰ'ব নোৱাৰি এটা ভিডিঅ' বনাই দিলোঁ আপোনালোকক দেখালোঁ আৰু কিছুমান মানে এনেকৈ এখন হেলিকপ্টাৰত উঠি পোৱা নাই বাৰু সেইটো মানে চাম চেষ্টা কৰিম আৰু আপোনালোকে প্লিজ ঠিক আছে জয় আই অসম ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ